It's not about doing the occasional big things. It's about doing the consistent. Talk to any top YouTubers, and one of the first things they'll tell you is that consistency is critical to a channel's success. At least upload every week and set good habits for yourself and set expectations for your audience. Consistency is king on YouTube. Consistency is the key, and internet की दुनिया बहुत ही बड़ी है, तो ऐसे में to keep yourself somewhere in the highlights. You know, there's a lot of people that get all pumped up, raw, and they do 10 videos in a month, and then they don't show up for another 6 months. Hi. Hey, ulaya pa! Put! Come na do! Unsubscribe ko ya! Put! So, তোমালোকে সব ভাবিছা চাগে ইমান দিন কত পৰি আছিলি ভিডিও কেলে দিয়া নাই unsubscribe কৰি আ I know you guys miss me. I know মোক কোনো মিছ কৰা নাই So I had this old PC of mine যোনটো 14 বছৰ পুৰণা হয় and তাৰ RAM টো আজিকালি স্মাৰ্টফোনতকেও কম You see আজিকালি স্মাৰ্টফোনৰ লগত কিমান RAM থাকে 4GB 3GB বা মিনিমাম 2GB but মোৰ PC টো আছিলে awesome super fast 1GB RAM যোনটো মোৰ কাৰণে absolutely perfect হয় Subway Surfer খেলিবলৈ So I decided to upgrade to a gaming PC যাতে মই regular videos upload কৰিব পাৰো but हमार पास पैसे नहीं थे बे and that's why I did freelancing for 1 year and যেনেকে পইচাটো জমা হয় মই এটা টাকে parts বিলাক order দি দিওঁ every month and yes মই custom build কৰিছো সব parts নিজে research কৰি মেলি pick কৰিছো কোনো দোকানত গৈ readymade কিনি অনা নাই and yeah I'm proud of myself shabash So the plan was মই build কৰিম মোৰ লগতে shoot কৰিব but parts কিটা লগাওঁতে যেটো ফাটিলে ন কেলা Problem number 1 the CPU cooler সাইডা ন থাকে যোনটো স্ক্ৰু কৰিব লাগে মদাৰবোৰ্ডৰ লগত but মোৰ কুলাৰটো অলপ বেউৰা আছিল নেকি এটা সাইডে লগালে এটো সাইড দাং খাই যায় টিউটোৰিয়েল বিলাকত দেখুৱা নিচিনা একোৱে নহয় जो मैंने भी किया ना वो बच्चे काम करते हैं चीजों में चीजें रखना CPU कूलर को CPU पे रखना महा लल्लुओं वाली बात है ঘটি টু ইজি কব আহিছে আৰু মদাৰবোৰ্ডখন বহুত সেনসিটিভ হয় হেকাৰণে জৰুৰ লগাব নোৱাৰো বেছি বেয়া হৈ যাব পাৰে বুলি ভয় লাগে না আৰু হেখান যদি বেয়া হয় মোৰ পাকাৰাত দাম নাই আৰু এখন কিনিবলে বহুত দামী হয় হেখান বাট লাষ্টৰ উপায় নাপায় মোৰ লগৰটোৱে কেপ্টেইন আমেৰিকাৰ জোৰ লগালে এণ্ড মই কুলাৰটো যেনে তেনে ফিট কৰিলো আৰু এতিয়া সব হৈ গ'ল জাষ্ট গ্ৰাফিক কাৰ্ডখন লগাব লাগে বাট গেছ হোৱাট মোৰ গ্ৰাফিক কাৰ্ডখন ফিট নোহোৱা হ'ল ইয়ে বহুত চেষ্টা কৰিলো but হেখন নালাগিলে দেন মোৰ লগৰটোৱে ক'লে ঐ পেকেটচোন এই পাৰ্টটো সিধা হৈছে কেলা হে কি কবে সালা Amazon হাৰামি ৰতক কি নাম আছে Sapphire RX580 কোড এইটো product review code Write a product review. Overall rating 1 star. For gaming 2 1 star. 1 star. For Dua delivery. Sala iman dami bosor order disu tokhonok bhorka kori dhari bhalke delivery koribo nari set gira. Luha beka kori puraisok kela. Itia মোৰ short এটাই অপচন আছিল And yes, it worked. Perfectly সিধাটো নহল but fit হোৱাকে হৈ গ'ল আৰু and এইবিলাক কৈ থাকোঁতে ভালকে shoot কৰাই নহল but your boy got some cool shots hit it
হে ভগৱান ভালকৈ পেচিটো ষ্টাৰ্ট কৰি দিবা একো যাতে ফুটি চুটি নাযাওক জয় হনুমান জ্ঞান বিনুসাগৰ জয় কপীশ দেউ লোক খোদা কৰাম হে কি হ'ল আকৌ অঁ পাৱাৰ অহা নাই যে অ' পাৱাৰ ছাপ্লাই ছুইচটোৱে দিয়া নাই মই মেইন ছুইচটোৱে দিয়া নাই ময়ো এটা পাগল এইটো ছুইচ অন কৰিলেহে Hey guys, thanks for watching this video and unsubscribe নকৰাৰ কাৰণে বহুত বহুত ধন্যবাদ এতিয়া পৰা ৰেগুলাৰ ভিডিঅ'জ আহিব আগৰ পিচিটোত এনিমেশ্যন এণ্ড ভিডিঅ' এডিটিং অলমষ্ট ইম্পচিবল নিচিনা আছিলে চ' আই হেড টু আপগ্ৰেড টু আ বেটাৰ পি চি চ' যদি ভিডিঅ'টো ভাল লাগিছে দেন মেক চিয়ৰ টু লিভ এ লাইক এণ্ড যদি এনেকুৱা কণ্টেণ্ট আৰু চাব বিচাৰা দেন প্লিজ হিট দেট ছাবস্ক্ৰাইব বাটন সেই ৰেড কালাৰ বাটনটো টিপি দিবা এণ্ড ষ্টিল দেন ষ্টে ক্ৰিয়েটিভ